যোৱা নিশা ধুমুহা আৰু প্ৰচণ্ড বৰষুণ আৰু ধুমুহা আহে, আৰু ইয়াৰ ফলত আমাৰ 2 নং দৈগুণ বাগান 10-15টামান ঘৰ ভাঙি চুৰমাৰ হৈ যায়, আৰু প্ৰায় বস্তুখিনি আপোনাৰ ঘৰৰ ভিতৰত যিখিনি আছিলে নষ্ট হৈ যায়। আৰু আমি ইয়াতে সৰুপথাৰ সমষ্টিৰ বিধায়ক মাননীয় শ্ৰীযুত বিশ্বজিৎ ফুকনক অনুৰোধ জনাওঁ যাতে আমাৰ যেনে তেনে আমি যি ঘৰখন বনাইছিলোঁ কেঁচাই হওক, সেই ঘৰখন ভাঙি যোৱাৰ ফলত আমাৰ বহুত কষ্ট হৈছে। কিবা এটা যদি আমাৰ এই বিধায়ক মহোদয়ে সহায় কৰে তেনেহ'লে আমি নথৈ আনন্দিত হ'ম। আমাৰ ঘৰত যিখিনি বস্তুখিনি আছিলে প্ৰায় বস্তুখিনি ভাঙি চুৰমাৰ হৈ যায়, মানুহখিনি আমি যেনে তেনে প্ৰাণ ৰক্ষা কৰিছোঁ, মানে ওলাই আহিছোঁ। 2 নং দৈগুণ বাগান নতুন লাইন চবেই ভাঙিলে কাটকা কৰবে, আৰু ভাত পানী বনাই নাই, চব চাউল দাল যিমান আছিলে চব ভিঙি গ'ল। কালি আমাৰ ৰাতি ধুমা বতাহ আহিলে, আমিতো ঘৰতে আছিলোঁ, গছ চছ পৰি ঘৰ চৰ ভাঙি গোটেই পেলাই দিলে, তাৰপিছত চাউল দালি যিমান আছিলে চব নষ্ট হৈ গ'ল। আমি কালি বহুত কষ্টত আছোঁ, বৰষুণ তিতি তিতি গোটেই ৰাতিটো থাকিলোঁ আৰু, এতিয়া যেনে তেনে বনাব লাগিব। বাকী এতিয়া কি কৰে আমাৰ সেইটোতো নাজানো, কিবা যদি সহায় দিয়ে আমাৰ চৰকাৰে আশা কৰিছোঁ, কিবা এটা যদি সহায় দিয়ে পাল চাল কিবা। আৰু এতিয়া ফটকৈ আমি টিংপাতো কিনিবলৈ আমাৰ টকা নাই, কাৰণ বাগানত কাম কৰোঁ, আমাৰ হাজিৰানো কিমান হয় তেনেকৈ পাইছোঁ, খোৱা বোৱা একো কৰা নাই, গোটেই ৰাতিটো তেনেকুৱা বৰষুণত তিতি তিতি আৰু গোটেই। কোন জেগা হয় এইটো বাগান? মই 2 নং দৈগুং। কালি মানে হঠাৎ মানে ধুমুহা আহিলে, প্ৰথম মানে বৰষুণ অলপ পৰিলে, তাৰপিছত পটককৈ ধুমুহা আহিলে, আৰু মই বাহিৰত মানে মানুহজনীৰ লগত মই বহি আছিলোঁ, আৰু বহি মানে লাডু বনাই আছিলোঁ দুজন। তাৰপিছত মানুহজনী ক'লে যে মই ভিতৰত মানে মুড়িটো থৈ আহোঁ, আপুনি বনাই থাকোঁ বুলি ক'লে। সেইটো হঠাতে মানে একদম এনেকৈ ধুমুহা আহিলে, আৰু ডাঙৰ গছ এজোপা পৰিলে, আৰু গছজোপা পৰাত মানে মোৰ ঘৰত মানে পৰিলে, আৰু মেইন ঘৰত মানে আধাটো মানে ঘৰটোৱে ভাঙি গ'ল, আৰু য'ত মই বহিছিলোঁ লাড়ু বনাইছিলোঁ সেইটো ঘৰটো মানে পূৰাই ভাঙিছে। মানুহৰ কিবা হৈছেনে? মানুহ একো হোৱা নাই, মানে অকণমান যদি ডাঙৰ থকা হ'লে বা চুটি থকা হ'লে মানে ময়ে মানে কালি এই পৃথিৱীত নাথাকিলোঁ হয়। এইটো 2 নং দৈগুণ। আমাৰ ইয়াৰ বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াক মানে অনুৰোধ কৰোঁ যাতে আমাৰ ঘৰটো মানে অলপ অতি সোনকালে মানে ঠিক কৰি দিয়া, কিবা সুবিধা কৰি দিলে বেছি ভাল আছিল। অসমীয়া গহনাৰ প্ৰতি মোৰ আছে বিৰাটেই দুৰ্বলতা, কিন্তু পচন্দৰ গহনা বিচাৰি দোকানে দোকানে ঘূৰি ফুৰিবলৈ সময়ৰ অভাৱ, সেয়েহে মই আহিছোঁ সুঞ্জৰী জুৱেলাৰীলৈ। ঢোলবিৰি জোনবিৰি দুগদুগিকে আদি কৰি বিভিন্ন পৰম্পৰাগত অসমীয়া গহনাৰ লগতে ইয়াত পাব বিশুদ্ধ সোণৰ অসমীয়া গহনা। দেখুৱাব নেকি? সুন্দৰ কাপোৰযোৰৰ লগত দুপদ ধুনীয়া অসমীয়া গহনা পিন্ধি নিজকে সজাই ওলাই যাবলৈ এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই, কাৰণ ৰূপৰ ওপৰত সোণৰ কাম কৰা অসমীয়া গহনাৰ লগতে খাটি সোণেৰে তৈয়াৰী অসমীয়া গহনা এতিয়া পাব আপোনাৰ নিচেই ওচৰতে। আজি আহক যোৰহাটৰ সুঞ্জনী জুৱেলাৰীলৈ। সুঞ্জনী জুৱেলাৰী BIS হলমাৰ্ক যুক্ত তথা অসমীয়া গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, 80 ৰোড তৰাজান যোৰহাট।